আর তাছাড়া ওই শ্যাম্পু নিয়ে অনেক আমরা মকদ্দমা হয়েছিল, কিন্তু তারপর তো সবকিছুই দাঁড়েন ওই দলে কিন্তু আমরাই ভোগ দখল করে খাচ্ছি। আমি বর্ণম বিশ্বনাথ চাৰিআলিয়ে এই বৰপেটাৰ মুখাৰ্জী জ্যোতি বিষ্ণু আন্তঃৰাষ্ট্ৰীয় নাট সমাৰোহ উদযাপন কৰিছে তাক আমালৈ নিমন্ত্ৰণ অহাত আমি বৰ নথৈ সুখী হ'লোঁ। আমি আহিবলৈ পাই খুব ভাল পাইছোঁ আৰু এইটো প্ৰথম বৰপেটাত আমাৰ মানে নাট সমাৰোহত মানে অংশগ্ৰহণ কৰা আমাক নিমন্ত্ৰণ জনোৱা যেনে প্ৰথম আমি। আৰু এই নাট সমাৰোহত আমি পংকজ্যোতি ভূঞাৰ নাটক তিনিটা ৰঙীন পখিলা আমি কৰিবলৈ মানে লৈছিলোঁ। আৰু আজি যি ইয়াত আমাৰ দৰ্শকৰ অভূতপূৰ্ব সঁহাৰি সেয়ালৈ আমাৰ খুব ভাল লাগিছে, খুবেই সুন্দৰ অনুভৱ হৈছে। আৰু এইখিনিতে মই কওঁ বৰ্ণমে ইতিমধ্যে এইখন নাটক লৈ বহুখিনি যাত্ৰা কৰিছে অসমৰ লগতে অসমৰ বাহিৰত, ৱেষ্ট বেংগল হওক বা অন্য ৰাজ্যতো হওক, তাৰ উপৰিও বিদেশতো মানে নেপালতো ইতিমধ্যে এইখন নাটক পৰিৱেশন কৰিছে। আৰু আজি এই মুখাৰ জ্যোতি বিষ্ণু আন্তঃৰাষ্ট্ৰীয় নাট সমাৰোহত আমাৰ বৰ্ণমৰ এই তিনিটা ৰঙীন পখিলা মঞ্চস্থ কৰি দৰ্শকৰ অভূতপূৰ্ব সঁহাৰিয়ে আমাক যথেষ্ট উৎসাহিত কৰিছে, তাৰ বাবে বৰপেটাবাসী ৰাইজক আমাৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। ধন্যবাদ, নমস্কাৰ। মই খুব উৎসাহ আৰু শ্ৰদ্ধাৰে বৰপেটাবাসী ৰাইজক মুখাৰ ফালৰ পৰা আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। যোৱা চাৰিদিনে যি আন্তঃৰাষ্ট্ৰীয় নাট সমাৰোহ হ'ল বাংলাদেশ, ছিকিম, মুম্বাই, বিশ্বনাথ চাৰিআলি, গুৱাহাটীকে ধৰি গোটেই ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ লগতে ভাৰতবৰ্ষৰ বাহিৰৰো নাটক আহি ইয়াত নাট মঞ্চস্থ কৰিলে। আপোনালোকৰ উপস্থিতি আৰু সহায় সহযোগিতাত আমি ইমানেই সফলতা লাভ কৰিছোঁ যে অনাগত দিনত আমি ইয়াতকৈ আৰু দুগুণ উৎসাহেৰে, দুগুণ মৰমেৰে, দুগুণ চেনেহেৰে আপোনালোকৰ আশীৰ্বাদ মূৰত লৈ আমি আৰু অধিক ব্যয় বহুলভাৱে নাট সমাৰোহ আয়োজন কৰিম। অপেচাদাৰী নাট্য জগতখনক আমিও এনেকৈ মুখাই কিবা এটা দিয়াৰ চেষ্টাত অনাগত দিনত আকৌ নাট সমাৰোহ পাতিম। মই ধন্যবাদ জনাইছোঁ বৰপেটাবাসী ৰাইজক, নাট্য দলসমূহক। গতিকে মই কি ক'ম, আনন্দত মন ভৰি আছে। আজিৰ এই যি সফলতা, যি আমি সফলভাৱে শেষ হ'লোঁ, তাৰ কাৰণে অশেষ কৃতজ্ঞতা। কাছে যাচ্ছিলাম, কার কাছে? না, তোমার ঠিক কারের কারণে।